হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু এক্সপ্লোরিং নর্থ ইস্ট। মোর এক্সিডেন্ট হয়েছিল, এক্সিডেন্ট হওয়ার পিছত মোর চেহারা পাতি দেখিছে। তথাপি মই আজি বৰডুবি মাছগাঁওত আছো, আমাৰ সতীৰ্থ প্ৰসন্ন নৰ ডাঙৰীয়াৰ টিগৰি ফাৰ্মখনত মই উপস্থিত আছো। আৰু মই আজি আপোনালোকক দেখাম যে যেতিয়া গাখৰিটোৱে যেতিয়া পোৱালি দিয়ে তেতিয়া কেনেকৈ যত্ন ল'ব লাগে, আৰু পোৱালিবোৰ জন্ম হোৱাৰ লগে লগে কেনেকৈ যতন ল'ব লাগে তাৰ কিছু প্ৰক্ৰিয়া আপোনালোক দেখাবলৈ মই চেষ্টা কৰিছোঁ। আহক আপোনালোকক মই গোটেই প্ৰচেছটো কেনেকুৱা হয় এই প্ৰচেছখিনি আপোনালোকক দেখাব বিচাৰিছোঁ। কিমান ছুটিকে কাটিছে? নাভিটো কাটোতে তেজটো ওলায় নাই? কিছুমান মানে বাচ্চা যেনেকুৱা জন্ম দিয়াৰ লগে লগে নাভি পাঁচ দহ মিনিটত ঠিক একে বস্তু নহ'লে এইটো কষ্ট হয়, নাভিত কষ্ট পায়, খোজকাঢ়িব নোৱাৰে, উঠিব নোৱাৰে, ইয়াত কষ্ট পায়। পাঁচ ছয় ঘণ্টা মূৰতো কাটিব পাৰে কিন্তু অলপ কষ্ট হয়, মই সেইকাৰণে লগে লগে কাটি দিছোঁ, অলপ দীঘলকৈ কাটি দিছোঁ যাতে মাটি টুকুৰাব নালাগে। এইটো এটা ওলাই যেতিয়া নতুনকে বাৰ্থ দিয়ে, বাৰ্থ দিয়াৰ লগে লগে চফা কৰি লগে লগে সেনেকে চফা কৰিব লাগে, বন্ধ হোৱাবিলাক উশাহ নিশাহ কষ্ট নহয়, মৰাৰ চান্স নাথাকে। সেই দুটা এইকাৰণে মৰিছে নিচিনা যিটো উশাহ নিশাহ কষ্ট নহয়। ইয়াত আহক, পোৱালিটো জন্ম হোৱাৰ লগে লগে এনেকে নাখ মুখ আৰু গোটেই গাটো এনেকে চফা কৰি দিব লাগে, এইখিনি কাপোৰেদি চফা কৰি দিব লাগে, আৰু লগে লগে যদি চফা কৰা নাযায় তেতিয়াহ'লে পোৱালিটো মৰাৰ চান্স থাকে। এফালে দুটা দুটা পোৱালি এফালে মৰি গৈছে, এই লগে লগে চফা নকৰাৰ কাৰণে হয়তো এই পোৱালি দুটা ডেথ হৈছে। উশাহ লৈছিলে, দুটাই উশাহ লৈছিলে কিন্তু পটককে চফা কৰি নিদিয়াৰ কাৰণে হয়তো ডেথ হৈছে এই পোৱালি দুটা। মই পাঁচ দহ মিনিটৰ পিছতে কাটি দিওঁ কাৰণ এই নাভিটো কষ্ট পায় লৈ ফুৰিবলৈ, ইয়াত লাগি ধৰে, সেইকাৰণে অলপ যদি তেজ ওলোৱা বন্ধ যেন লাগে, অলপ টাইট যেন লাগে, লগে লগে কাটি দিওঁ। কেঁচি ইউজ কৰি এই পোৱালিকেইটা জন্ম হোৱাৰ দহ মিনিটৰ পিছতে গাখীৰ খাব আৰম্ভ কৰিছে, দহ মিনিট বা পোন্ধৰ মিনিট কিছুমানে লগে লগে খায়। হেমশ্বেয়াৰ আৰু ইয়র্কশায়াৰ ক্ৰছ, এই যিকেইটা অলপ বগা আৰু কুলা দেখিছে সেইটো হেমশ্বেয়াৰ, বাপেকৰ চেহেৰা লৈছে হেমশ্বেয়াৰ আৰু বগাখিনি ইয়র্কশায়াৰ হয়। ডেথ হৈছে, আৰু ডেথ হোৱা কাৰণটো এনেকুৱা হ'ব পাৰে যে গৰমটো বেছি হোৱাৰ কাৰণেও হ'ব পাৰে, যিটো ঘৰ বনোৱা যায় এই ঘৰটো টিন পাতেৰে যদি ঘৰটো বনোৱা যায় এক্সট্ৰিম হট ৱেডাৰটোৰ কাৰণে, হয়তো যেতিয়া প্ৰেগনেঞ্চি হৈ থাকে প্ৰেগনেঞ্চি সময়ত এক্সট্ৰিম হিটটোৰ কাৰণে হয়তো মাকে কষ্ট পায়, এইকাৰণে এটা প্ৰিফাৰ কৰিব পাৰে যে খেৰৰ বা
চালিটো ওখ কৰি দিব লাগে বা খেৰৰ বা টকপাতৰ যি ঘৰ বনোৱা যায় এইবোৰ বেছি সুইটেবল হয় বুলি কৈছে খেৰৰ বেষ্ট কিন্তু হিটটো পৰাৰ কাৰণে সেই দুটা ডেট হৈছে এইটো যিটো যিটো কেচিয়েদি নাবি নাবিটো কাটিছে তাত একচুয়ালি ডেটল ইউজ কৰা হৈছে যাতে টক্সিক নহয় বা যাতে সেপ্টিক নহয় এইকাৰণে ডেটল ইউজ কৰা হৈছে এই এনেকে সৰু পোৱালিটো নাবি কাটি দিয়া হৈছে নেকি যাতে মাটিত চুচুৰাই নাযায় তেতিয়া তাৰমানে কি হয় তেতিয়া মাটিত চুচুৰাই থাকিলে তেতিয়া কষ্ট পায় পোৱালিটো এইটো ইমেচিউৰ ডেট হৈছে এটা ওলাই আহিছে কিন্তু এইটো ডেট হল ইমেচিউৰ ডেট এইটো ইমেচিউৰ হোৱাৰ কাৰণে ডেট হৈছে চাগে এইটোৰ পৰা গেলি ফচি গৰমৰ কাৰণে সেইটো এতিয়া কেইজনী হল তিনি তিনি ছয় দহ দহজনী হল দহজনীৰ পৰা তিনিজনী মৰিলে এটা ইমেচিউৰ ডেট হৈছে পেটৰ ভিতৰতে এইটো ইমেচিউৰ ডেট এই পৰি থকাজনী তাৰপিছত এইটো যেতিয়া গৰম বেছি হোৱাৰ কাৰণে যেতিয়া জন্ম হোৱাৰ লগে লগে চাফা কৰি দিব লাগিছিলে এইটো নকৰাৰ কাৰণে হয়তো ডেট হৈছে এতিয়া যিহেতু এইটো আজি জন্ম দিছে এতিয়া কি ইনজেকশ্যন মাৰিব তাক কিমান কিমান দিনৰ ভিতৰত ইনজেকশ্যন দিব জন্মতে চাৰিটা দাঁত একেলগে আহে সেই দাঁতখিনি কাটি পেলাব লাগিব কিয়নো এই দাঁত চাৰিটা গাখীৰ খাওঁতে বা সিজনে সিজনক খেলি থাকোঁতে আঘাতপ্ৰাপ্ত হয় বা গাখীৰত আঘাত পৰে সেইকাৰণে দাঁতখিনি কাটি পেলাই দিব লাগিব আচ্ছা এইটো কি প্ৰচেছ কিহেদি কাটিব সেইটো সেইটো আমাৰ নেল কাটাৰ ইয়াৰো আছে টিপ কাটাৰো আছে আমাৰ নেল কাটাৰৰ পৰা এতিয়া আপোনালোকে শুনিলে যে এইটো জন্ম হোৱাৰ চৌবিশ ঘণ্টাৰ ভিতৰত যিটো জন্ম হোৱাৰ লগে লগে চাৰিটা দাঁত লগতে ওলাই আহে এই দাঁত চাৰিটা কিন্তু কাটি পেলাব লাগে যিহেতু কোমল থাকে তেতিয়া আৰু কি ইনজেকশ্যন মাৰিব ইয়াক চাৰি দিনৰ পিছত আইৰণ ইনজেকশ্যন মাৰিব লাগিব হয়তো আইৰণ ডিফিচিয়েন্সি থাকে সেইকাৰণে ইয়াৰ যিসকল গাহৰি বিশেষজ্ঞসকলে পৰামৰ্শ বা সেইটো দিয়ে যে চাৰিদিনৰ পিছত আইৰণ ইনজেকশ্যনটো দিব লাগে লগত বি কমপ্লেক্স ভিটামিন এইটো ইনজেক্ট কৰা হ'ব ওৱান এমএলকে ইনজেক্ট কৰা হ'ব এইটো হৈছে দাঁত জন্ম হৈ এই চাৰিটা দাঁত ইয়াত আৰু এটা কথা আপোনালোকক জনাব বিচাৰিছোঁ যিটো নাভি কাটি দিয়া হৈছিলে নাভি কাটি দিয়াৰ পিছত ব্লিডিং হোৱা নাই ব্লিডিংটো জ্বৰৰ পৰা কাটি দিয়া হৈছে নাভিটো কাটি দিয়া ডোখৰহে যিখিনি ব্লাড থাকে এইখিনি ব্লাড ওলাই যায় কিন্তু জ্বৰৰ পৰা কটা হৈছে এইখিনি যদি অলপ জোৰকৈ চেপি দিয়ে তেতিয়াহ'লে ব্লিডিংটো বন্ধ হৈ যায় আৰু নাভিটো কাটি দিয়াৰ লগে লগে এতিয়া ধুনীয়াকৈ গাখীৰ খাবলৈ আৰম্ভ কৰিছে এতিয়া ফুলি এক্টিভ হৈছে এইটো আপোনাৰ 10-15 মিনিটছৰ ভিতৰত পোৱালিখিনি ইমানখিনি এক্টিভনেছ এটা দেখা পাইছে যিহেতু হেলদি পোৱালি যেতিয়া মাকক লোৱা হয় যেতিয়া মাক এজনীক জ্বৰৰ পৰা হ'লেও কিনি অনা হয় তেতিয়া বাটটোৰ কথা যি ব্ৰেষ্ট বাট এই ব্ৰেষ্ট বাটটো কিমান কেইটা পেয়াৰ থাকিব লাগে জেনেৰেলি পেয়াৰটো ছটা থাকেই ছয় যোৰা
তো আমি যদি ব্রিডিং করাব বিচাৰোঁ মাগ হিচাপে বনাব বিচাৰোঁ তাৰ বডি ওয়েটটো চাব লাগে বাছনটো কেনেকুৱা আছে তো চাই মেলি লগতে তাৰ ড্ৰেছটো চাব লাগে যে হাত জোৰা আছে নে নাই ছয় জোৰা হাত জোৰা ইমান জোৰা বেছি থাকিব ইমান জোৰা ভাল ভাল মানে আপোনাৰ যিমান পোৱালি জন্ম দিব তাৰ প্ৰয়োজন সাপেক্ষে থাকে যদি প্ৰয়োজন সাপেক্ষে নাথাকে কম জন্ম দিয়া পোৱালি যদি বাঁহটো কম থাকে তেতিয়াহ'লে গাখীৰৰ প্ৰব্লেম এতিয়া মোৰ ইয়াত আছে চৈধ্যটা হাত জোৰা আছে হাত জোৰাত আপোনাৰ চৈধ্যটা পোৱালি কভাৰেজ কৰিব জন্ম হোৱাৰ পিছত যিহেতু ফ্লৰটো ৱেট হৈ যায় ফ্লৰটো ঢিলা হৈ থকাৰ কাৰণে সেইটো কষ্ট পায় পোৱালিকেইটাই সেইকাৰণে এনেকৈ তেজবোৰ যেতিয়া চফা কৰা হয় জন্মৰ সময়ত যেতিয়া তেজটো হয় এইখিনি চফা কৰি মেলি এনেকৈ ধানৰ গুচি দিব পাৰি এনেকৈ ফ্লৰটো যাতে পিছল নহয় শ্লিপৰি নহয় আৰু শ্লিপৰি হ'লে পোৱালিকেইটা কষ্ট পায় থিয় হ'বলৈ এনেকৈ যদি ধানৰ বুচিবোৰ এনেকৈ যদি দি দিওঁ তেতিয়াহ'লে শ্লিপৰিটো নহয় আৰু বিশেষকৈ ঠাণ্ডা সময়ত শীতকালৰ সময়ত বেছিকৈ ঠাণ্ডা লাগে তেতিয়া এইখিনি বুচি যদি আমি এনেকৈ দি দিওঁ তেতিয়াহ'লে গৰমটো হিটটো পায় ফ্লৰ যিহেতু পকাৰ ফ্লৰ এই পকাৰ ফ্লৰটো যাতে ঠাণ্ডা নহয় এইকাৰণে এইখিনি ব্যৱস্থা কৰা হয়।